ଚୋରା ମଦର ହବ୍ ପାଲଟୁଛି ଆଠ ବଡ଼ ଉପଖଣ୍ଡ ମୁଁ ସିଧା ଚିତ୍ର ଦେଖିବା ପାଇଁ ଚାହିଁବି କ୍ୟାମେରା ପର୍ସନ୍ କହିବି ସିଧା ଚିତ୍ର ଦେଖାଇବେ ଆକ୍ସନ୍ ମୋଡ଼ରେ ଅବକାରୀ ବିଭାଗ ଯେଉଁଭଳି ଭାବରେ ଜଙ୍ଗଲ ଭିତରେ ବେଆଇନ ମଦ ରନ୍ଧାଯାଉଛି ତାକୁ ବାହାର ରାଜ୍ୟକୁ ସପ୍ଲାଏ କରାଯାଉଛି ଇଏ ଏ ଚିତ୍ର ରହିଛି ଡାଳୁଆ ରିଜର୍ଭ ଫରେଷ୍ଟର ଯଦି କହିବା ଡାଳୁଆ ସରସ୍ୱତୀପୁର ଖଣ୍ଡୁଆଳି ଏମିତି ଏ ଅଞ୍ଚଳରେ ଯେତେ ଗୁଡ଼ିଏ ଗାଁ ରହିଛି ସେ ଗାଁରେ ଯେତେ ଗୁଡ଼ିଏ ଜଙ୍ଗଲ ରହିଛି ରିଜର୍ଭ ଫରେଷ୍ଟ ଭିତରେ ବେଆଇନ ଭାବରେ ଦେଶୀ ମଦ ରନ୍ଧାଯାଉଛି ବାହାର ରାଜ୍ୟକୁ ସପ୍ଲାଏ କରାଯାଉଛି ସବୁଠାରୁ ବଡ଼ କଥା ଏ ଜଙ୍ଗଲ ଭିତରେ ଯେଉଁ জলা যাচ্ছি গছ কটা যাচ্ছি গছ কটা যাই এ মদ আড়া মানে মদ মাফিয়া মানে আসর জমাচ্ছেন কমিটি টের্ বন বিভাগ সবুঠার বড় প্রশ্ন বন বিভাগ জঙ্গল ভিতরে ঠিক সে ডিউটি করুচিত যদি ঠিক সে ডিউটি করুচি তবে মদ মাফিয়া মানে কমিটি সক্রিয় হচ্ছেন মদ তো রাঁধু যে মদর যে গ্যাস রয়েছে সেই গ্যাসে জীবজন্তু মানে লোপ পাও অন্যপটে যে বেআইনি দেশি মদ রন্ধা যাচ্ছি তাকে মধ্য মদ পি কেতে গরব নিররীহ লোকজন জীবন যাচ্ছি এ কেউটি না কেউ বন বিভাগৰ সবুঠাৰ এক বড় প্ৰশ্ন উঠু আঠগাড় কথা কয় কটক কথা কয় ফ্লাইং স্কুৱাড কথা কয় ভূৱনেশ্বৰ টিম কথা কয় মিলিত ভাৱে অৱকাৰী বিভাগ কেওি না কেন মোড কু আছে জংগল ভিতৰত হাজাৰ হাজাৰ ব্যাৰেল দেচি মদকু হাণি নষ্ট কৰোঁ মদপ নষ্ট কৰা যাওঁ ই্ৰ ডাোৱা ৰিজৰ্ভ ফৰেষ্ট কথা কয় সৰস্বতীপুৰ কথা কয় খণ্ডু কথা কয় এমি বিভিন্ন জংঘলগুড়িক কেনেকৈ বেয়াই মদৰ আচৰ জমুচি ই তাৰ ৰ वास्तव चित्र क्योंटी उपर के उपरिष्ठ प्रशासनिक अधिकारी निश्चिन्त भावे वन विभाग क्योंटी आवश्यकता कार्नुष्ठानीहरू কাংকি নাতেজৰ্ভ ফৰেষ্ট ভিতৰত বেআইন ভাৱে মদ ৰন্ধা যাওঁ গছ কটা যাওঁ বেআইনী ভাৱে প্ৰস্তুত কৰা যাওঁ যে গছ ৰ গ্যাস্ৰে বন্যন্তু লোপ পাওঁ কাংকি জাতিপাৰুনি বন বিভাগ বন বিভাগৰ যে অধিকাৰী মানে ৰো কৰ্মক মানে ৰেৰে ডিউটি কৰ ইয়ে সবুঠাৰ বৰ প্ৰশ্ন যেতিবা অবকাৰী বিভাগ বিস্বত সূত্ৰৰ খবৰ পাই জংঘল মধ্য চঢ়াও কৰোঁ হাজাৰ হাজাৰ বেআইন দেচি মদৰ ব্যাহি সম্পূৰ্ণভাৱে নষ্ট কৰাী মানে বন বিভাগে কি পদক্ষেপ নেওচি যোন বেআইন মফিয়া মানে ৰৈ যি বেনভাৱে মদ ৰান্ধি কোটি কোটি টকাৰ মুনাফা কমাওক তাৰ কেন আঠগড় সুশান্তাহু অৰ্গছ নিউজ